মই গোবিন্দাত মোৰ ঘৰ নগাঁও। মই এতিয়া বৰ্তমান ইনষ্টিটিউশ্যন অফ ইউৰলজি এণ্ড কিডনি ডিজিজেছ এখন হস্পিটেল নতুনকৈ নিৰ্মাণ কৰা হৈছে, ইয়াতে মই এতিয়া আছোঁ। আৰু ইয়ালৈ মই আহিছিলোঁ মোৰ ল'ৰাটো যোৱা 13 তাৰিখ শনিবাৰে নগাঁৱৰ বাইপাছতে এক্সিডেণ্ট হৈছিলে, কাৰ এক্সিডেণ্ট। এই কাৰ এক্সিডেণ্টত সি যথেষ্ট আঘাতপ্ৰাপ্ত হ'ল। মই নগাঁও সদ্যহতে নগাঁও চিমছ হস্পিটেল বুলি এখন বাইপাছতে হস্পিটেল আছে, তাতে তাক এডমিট কৰাইছিলোঁ, যদিও তথাপিকৈ মই আকৌ গুৱাহাটীলৈ আনিব লগা হ'ল। ইতিমধ্যে আমাৰ স্বনামধন্য ডাক্তৰ শ্ৰীযুত অৰূপ কুমাৰ নাথ, তেখেত মূলতঃ এজন ভাল প্ৰসিদ্ধ নৰ্থ ইষ্টৰ ভিতৰতে এজন প্ৰসিদ্ধ ইউৰলজিষ্ট। আৰু এই হস্পিটেলখন এডভান্স ইউৰলজি ট্ৰিটমেণ্টেই কৰা হয় মূলত। তথাপি মই তেখেতৰ লগত মোৰ চিনা জনা আছিলে, বা তেখেত মোৰ অলপ ভাল বন্ধু। এই খাতিৰতে মই তেখেতলে নগাঁৱত থাকোঁতেই ফোন কৰিছিলোঁ যে আপোনাৰ হস্পিটেলতো এনেকুৱা এক্সিডেণ্ট কেছ চাব পৰাকৈ সুবিধা আছে নেকি, বা এনেকৈ কৰিব পৰা যাব নেকি। তেখেতে মোক কোনো ধৰণৰ শংকা নোহোৱাকৈ ক'লে য়েছ, কিয় নাই, ইমিডিয়েটলি আহিব লাগে। আৰু উইদিন 4 আৱাৰ্ছ মোৰ ওচৰত আহি পাব লাগে, আহক পটককৈ। আৰু মই তেখেতৰ ওচৰত যথেষ্ট আস্থাপন কৰি মোৰ ল'ৰাটো মই ইয়ালৈকে লৈ আনিলোঁ। যদিও এইখন হস্পিটেলত মূলত মানে হেৰি কৰা হয়, ইউৰলজি ডিপাৰ্টমেণ্টটোৱে বৰ সক্ৰিয়ভাৱে ইয়াত চোৱা হয়, তথাপি অন্যান্য পেচেণ্টো তেখেতে ইয়াতে চাব পৰাকৈ সুবিধা ক্ৰমান্বয়ে কৰি গৈ আছে। আৰু মোৰ এটা এক্সিডেণ্ট কেছো তেওঁ বৰ সুস্থিৰতাৰে আৰু পৰিপক্কভাৱে তেওঁ বৰ্তমান তেওঁ সুস্থ কৰাই দিছে। আজি মোক ৰিলিজ দিব সময় আৰু তেখেতৰ হস্পিটেল কৰ্তৃপক্ষকো মোক খুব ভাল লাগিলে। আৰু গোটেই এটমছফিয়াৰটো এটা পাহাৰৰ দাঁতি কাষৰতে এটা সুন্দৰ পৰিৱেশত, এটা নেচাৰেল পৰিৱেশতে হস্পিটেলখন প্ৰতিষ্ঠা কৰা হৈছে। ইয়াতে থাকি মই ভাবোঁ ৰাইজে নিশ্চয় ভাল পাব। আৰু ইয়াকে কৈছোঁ। আৰু এটা ডাঙৰ বস্তু, আমাৰ ইয়াতে যিসকল কৰ্মচাৰী আছে তেখেতলোকো এতিয়া বৰ্তমান নতুন দিবই পাৰি, আটাইবিলাক মানে নৱাগত লৈ তেওঁ হস্পিটেলখন আৰম্ভ কৰিছে। আৰু খুব ভাল লাগিছে তেখেতলোকৰ ব্যৱহাৰ, হস্পিটেলখনৰ পাৰিপাৰ্শ্বিক যিটো পৰিৱেশ, ডক্টৰসকলৰ যিটো ৰেছপঞ্চ, এইটো সকলোৰে আদৰণীয় হ'ব বুলি মই ধাৰণা কৰোঁ আৰু মই ভাল পাইছোঁ। আৰু এইখিনিকে কৈ মই তেখেতৰ শুভকামনা কৰিছোঁ।